406 মহিলাগৰাকীয়ে মানুহ এজনক ৱাইন শ্বপৰ লাইচেঞ্চ আৰু বাৰৰ লাইচেঞ্চ লৈ দিম বুলি 1,20,00,000 টকা বেলেগ বেলেগ সময়ত দিছিল। তাৰপিছত থমুচ মানে ব্লক কৰি দিছে দুটা কেছ অহাৰ পিছত আমি তদন্ত কৰি যিহেতুকে বেংক ট্ৰানজেকশ্যনো আছিলে আৰু এনেকুৱা কৰিব নোৱাৰে আমি তেওঁক বহুত কষ্ট কৰি পৰহি আমি এৰেষ্ট কৰিলোঁ। এৰেষ্ট কৰাৰ পিছত আমি কোৰ্টত প্ৰডিউচ কৰি তেওঁক আমি 10 দিনৰ ৰিমাণ্ডত থৈছোঁ পুলিচ ৰিমাণ্ডত। আৰু তেওঁ সেই পইচাটো কাক কাক দিলে বা কেনেকৈ দিলে কি গোটেই গ্ৰুপটো আমি উলিয়াবৰ কাৰণে তেওঁৰ ঘৰ যেতিয়া আমি চাৰ্চ কৰিলোঁ তাতে আমি 4টা কাণ্ট্ৰি বাংলাদেশ ভূটান নেপাল আৰু ইৰাণৰ আমি কাৰেঞ্চি পাইছোঁ। সেইখিনি তদন্ত আমি কৰি আছোঁ ক'ৰ পৰা পাইছে কেনেকৈ পাইছে আৰু তেওঁ যিটো গোটেই গ্ৰুপটো যিটো আছে আমাৰ তদন্তকাৰী বিষয়া বিচাৰি আছে আৰু হয়তো কেইদিনমান লাগিব আমি গোটেই গ্ৰুপটো জানিবলৈ সক্ষম। ফৰেন কাৰেঞ্চি তেওঁ কি কৰে? সেইখিনি আমি এতিয়া সোধপোছ আৰম্ভ কৰিছোঁ। এতিয়া আমি সেই কথাখিনি কোৱাৰ কাৰণে ভাল নহ'ব যিহেতুকে আমাৰ তদন্ত আৰম্ভণি ষ্টেজত আছে কমপ্লিট হৈ যোৱাৰ পিছত আমি পাইছোঁ পাইছে আহিছে আহি তেওঁলোকে কমপ্লেইন দিব আদিগাঁও আছে সাতগাঁও আছে যিমানখিনি গম পাইছোঁ যে কেৱল ইয়াৰে নহয় বাহিৰৰ কলকাতা হওক বা বেলেগ বেলেগ জেগাৰ মানুহো জড়িত হৈ তদন্ত কৰি আছোঁ তেওঁৰ গ্ৰুপত কোন কোন আছে কেনেকৈ আছে গেঙত কোন কোন আছে কি ধৰণে 10 দিনৰ ৰিমাণ্ড আমি বিচাৰত আমাক কোৰ্টে দিছে সেইকাৰণে 10 দিন তেতিয়া আমি ভালকৈ তদন্ত কৰিব। তেওঁ আৰু এখন মহানগৰীৰ এখন স্কুলত নামভৰ্তিৰ নামতো টকা লৈছিলে হয় ডন বস্কো স্কুলত ভৰ্তি কৰাই দিম বুলি কথা কৈছে সেইখিনি কথাও আহিব আমি চাই আছোঁ তদন্ত কৰি আছোঁ। এতিয়া যিহেতুকে আমাৰ ইনিচিয়েল ষ্টেজত আছে আমাৰ ইনভেষ্টিগেশ্যন এতিয়া সেইখিনি কথা ডিছক্লোজ কৰিলে বেলেগ মানুহখিনিও কৰে যাব আমাৰ কামত বাধা হ'ব সেইখিনি কথা ডিছক্লোজ কৰিব। আৰু তেওঁৰ গেং মেম্বাৰ যিবোৰ আছে সেইবোৰ মেম্বাৰক তেওঁ আমি এতিয়া তদন্ত কৰি আছোঁ আমি আৰু সময় লাগিব 10 দিনত যিহেতু আমাৰ পুলিচ ইমানত আছে তাকে আমাৰ আমি চিনিয়ৰ অফিচাৰ সকলোৱে আমি চুপাৰভাইজ কৰি আছোঁ মনিটৰ কৰি আছোঁ। আমি তদন্তটো আগবঢ়াই লওঁ পিছত আমি জনাম। এগৰাকী ইনস্পেক্টৰো আছে তেওঁ পইচা দিয়ে বুলি আমি সেই তদন্ত আমি যিহেতু তদন্তৰ বিষয়ে আমি ভালকৈ তদন্ত কৰিব লাগিব কি কি আছে বা কোন কোন ইনভল্ভ আছে আমি কৰাৰ পিছতহে ক'ব পাৰিম এতিয়া কোৱাটো এনেই এতিয়ালৈ কিমানমান টকাৰ মানে সেই বুলি মানে এইটোতো 1,20,00,000 ওপৰত আৰু 4,000,000 মানুহ আহিছে তেওঁলোকৰ পৰা তাৰপৰা 30,00,000-20,00,000 তেনেকৈ লৈছে সেইখিনি সেইখিনিও আহিব পিছত আমি ক'ব পাৰিম কিমান আছে সেইখিনি সেইখিনি কথা আছে কিছুমান এতিয়া ডিছক্লোজ কৰিব নালাগিব। আমি কৰি আছোঁ যাতে আমি তেওঁক লজিকেল কনক্লুজনৰ কাৰণে আনিব পাৰোঁ আৰু চাৰ্জশ্বীট দিয়াৰ পিছত তেওঁৰ বিৰুদ্ধে যিখিনি আমাৰ তদন্ত কৰি পেলাই আমি সাক্ষী প্ৰমাণ পাওঁ তেওঁৰ প্ৰতি আমি কনভিকশ্যন কৰাব সেইবিলাকত আমি চেষ্টা কৰিম।